গুড মৰ্ণিং। এতিয়াহে উঠিছোঁ মই, আজি 9টা বাজিলে উঠোঁতে। এতিয়া যে কি কৰোঁ, ছোৱালী দেখিছোঁ, ছোৱালী গোটেই ঘৰ লেতেৰা কৰি থৈ দিছে। খালি এখন চিনেমা চালোঁ, চুনচৰীয়া, সুশান্ত সিং, ভাল লাগিলে। চাওঁতে চাওঁতে ইমান দেৰি হৈ গ'ল, এতিয়া উঠোঁতে এতিয়াহে মোৰ 12 বাজিব। সেই বিচনা চিচনা পাৰি উঠিলোঁ, এতিয়া যাওঁ কিচেনত, কি কৰোঁ কি বনাওঁ। দিনটো ভালকৈ যোৱাৰ কাৰণে সকলোকে উইচ কৰিলোঁ, বাই বাই। যাওঁ, ছোৱালীক মাৰ ভাত বনাই দিলোঁ, পনীৰ ভাজি দিলোঁ, জলদি জলদি এতিয়া খুৱাই লওঁ। তাৰপিছত আমাৰ বনাওঁ, ৰুটি বনাওঁ, চব্জি বনাওঁ, চাওঁ কি বনাওঁ, দেখুৱাই দিওঁ। এইখিনি মটৰ আলু বইল কৰি ল'লোঁ কাবলি বুট কেইটামান, চোন আজি বহুত দেৰি হৈ গ'ল। এইখিনি কাটি লৈছোঁ, জলদি জলদি চব্জি অলপ বনাওঁ, ৰুটি বনাওঁ। এখন লোহাৰ কেৰাহী বহাই দিছোঁ, মই লোহাৰ কেৰাহীতে বেছি বনাওঁ, ননষ্টিক বহুত কমেই ইউজ কৰোঁ। অলপ তেল দিম, মই ইমান তেল নিদিওঁ। মিঠি গুটি ছেটাৰডে ছোৱালী পুৰা গান শুনি আছে, বাচ্চাৰ গান। তাক অকণমান ভজা হ'লে মই পাইম নাই, আদা নহৰু পেষ্ট থাকিব, নহৰু অকণমান থাকি লৈ আহিছোঁ, মই দেৰি হৈ গৈছে নহয়। মই এইটো চল্ট দিওঁ, পিংক চল্ট, দেখিছোঁ নে পিংক, এইটো আৰু ৰখি থাকিব টাইম নাই, কিবা কিবি টাইম মিলাব টাইম নাই আৰু দেই, চটফট আটা মাৰাই নাই, আটা মাৰিব আছে। কোনোবাই ইমান চটফট বনাই নে, এতিয়া দেৰি হয় নহয়, চব হৈ যায়, ছোৱালীক খুৱাই উঠিবলৈ উঠাৰ পিছত এতিয়া অকণমান জি অকণমান জিৰা জিৰা কৰিব দিছোঁ। অকণমান ৰঙা কৰিব, পাঁচ মিনিট দিম মচলা, হৈ গ'ল মোৰ মচলা। ভাবিছিলোঁ আজি আলু কৰা থাকে নহয়, একো নহয়, মানে বনাই খাব লাগিব, ছোৱালী ভাল পায় গৈ
¡Ah, sí! ¡Ah, sí! ¡Ah, sí! এইখিনি আটা লৈছো অকমান নিমখ দিছো আৰু কোন ঘিবা রিফাইন দি মাইবা পাই মল ঘি দিছো এতিয়া একদম গৰম গৰম পানী দিম আটাটো খানি এই গৰম পানী দি আটাটো খানিলে গ্যাস নহয় ইমান খালে গ্যাস নহয় আৰু হাতেৰে দেখানি বৰে এনেকৈ স্পুন দি পলাই প্ৰথমে এনেকৈ লৰাই দিব মই হৈ গল পানী Utola pane. Thanda hala khane dibo. Bo dhuniya. Okay, golaro. Jun hokole na jane te loko karane he de jana hokole na haibo aru mui man na jano eke loge bage bonao eta kon thanda hobo hani dile hoibo bahut komol hoy ei roti anake he korbo একদম গরম দি পেলা কেতিয়া হাতে দি নাখানি বডি একদম লাগি ধরে আটাটো হাতখন পুরি যাব মানে স্পুন এখন ই হলো মানে হানিব সেইটাই কেতিয়াও নকৰিব গরম পানী দি পেলা আৰু সাবছন আটাটো একদম ফুলি যায় তেতিয়া বহুত এনেকৈ আটা মাৰিলে ¿Qué es eso? Salt hoy ya, ¿qué tal? ¿Algo que besi tel tel ni dile? ¿Eso tuvo? ¿La rutina cao? ¿Qué tipo cao? ¿Ocho ocho cao? ¿Qué tipo cao? ¿Husband o qué la rutina? Ya, pues sí, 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 কসুরি মেখে দিম লোকে নাই যদি কি নাই আছে মানে বহুত ডাঙৰ পেকেট লৈ আহিল মানে বেয়া হৈ হেয়া হৈ যাব যে কোনো একতে মান বহুত আছে এখানে দি পেলাই ভাল পাব এই কিন্তু ৰুটিটো বনাই লওঁ খোৱাৰ সময় দেখাম দেই পটাপট বনাই লওঁ দেই গৈছে এইটো কালি পৰিল হাতৰ পৰা ঠাচকে গৈ সব ¿Qué es eso? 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 ¿
সৰু হল আনিলো এতিয়া সিম্পল বনালো তা ফ্রাইড রাইস বনালো এতিয়া খাই বই আজৰি হৈ এতিয়া এটা কাম কৰিম ফুল এটা লগাম আজি হাজবেন্ডৰ বহুত মৰম হল এটা ফুল আনিছে ইমান বিয়া ইমান বছৰৰ পিছত আজি ফার্স্ট টাইম ফুল এটা আনিছে দেই গোলাপ আজি সেইডাল লগাম নলগালে আকৌ বেয়া পাব নহয় মই হাঁহিও উঠিছে কি বুলি মানে ফার্স্ট টাইম ফুল মই এনে ফুল বহুত ভাল পাওঁ ফুল লগাওঁ মাজতে ফুল ঘৰত যাওঁতে ফুলবিলাক গোটেইখিনি মৰিয়ে থাকিলে প্ৰায় কেইডালমানেই আছে ঘৰত নিজে আনো নিজে লগাওঁ কেতিয়াও কিন্তু দি পোৱা নাই দেই আজি দিছে ভালো লাগিছে বহুত সেইদিনাখন মই কৈছিলোঁ চবেই ইমান হাজবেণ্ডবোৰে ইমান মৰম কৰি কৰি বস্তু আনি দিয়ে এয়া কৰে ফুল দিয়ে বুকে দিয়ে কিবা দিয়ে তুমিতো দিব পাৰা তেওঁলোকে এতিয়া কৈছিলে মইতো মই এইবিলাক দেখুৱাই মৰম কৰি থাকিব নোৱাৰোঁ দেই গম পোৱা ন তুমি মৰম কৰোঁ নে নকৰোঁ বোলো কথাটো হয় দেখুৱাও কৰিব লাগে অলপমান হয়নে মানুহ ময়ো ক'ব পাৰোঁ যে মই এইটো দিছে এতিয়া এটা লগাম যে যেতিয়া ফুলিম মই আৰু চবকে কৈ ফুৰিম দেই আপোনালোকক দেখাম ফাৰ্ষ্ট টাইম হাজবেণ্ডে ফুল দিছে ফুল ফুলিলে মই তাৰ নিচিনা হেপ্পী নহয় আৰু ইমান হেপ্পী হৈ যাম ঠিক আছে তেওঁলোকে দেই জমনি কৰিলোঁ দেই ভাল হয় বহুত ভাল হয় তাৰপিছত আৰু যাওঁ ফুলডাল লগাওঁগৈ নহ'লে আকৌ সেইডাল সেনেকৈ থাকিব কালি চানডে কালি পাৰোঁ কেই কাম হ'লে আজিয়ে কৰি লওঁ কৰি চলি লৈ আৰু মানডেৰ পৰা অনলাইন ক্লাছ হাজবেণ্ডৰ ৱৰ্ক ফ্ৰম হোম ফেব্ৰুৱাৰীৰ পৰা চলি আছে দেই এনেকুৱা কোনো ঠিক আছে কি আমনি লাগে জানি মানে কোনফালে কি ৰাতিপুৱা সময়খিনি নহয় ছোৱালীয়ে ক্লাছ আৰম্ভ হয় 8:30 পৰা হাজবেণ্ডৰ 9:00 পৰা 9:00 পৰা আৰম্ভ হয় সেইখিনি সময় মই মানে মুখত এনেকৈ থাকিব লাগে মানে বুজাই বুজিছে যাৰ ঘৰত এইটো হৈছে আছে নহয় বুজি পাইছে কেনেকুৱা হয় ক'তো মাতিব নোৱাৰোঁ ইফালে কৰিব নোৱাৰোঁ কাপোৰ ফোন আহিলে মই উঠাব নোৱাৰোঁ একোৱেই কৰিব নোৱাৰোঁ এই ছোৱালীয়ে ক্লাছ শেষ হয় 12:30 তেতিয়ালৈ আৰু হৈ আছে আৰু এনেকৈ ঠিক আছে আহক ফুলডাল লগাওঁ গাই চাওঁ মই দেখুৱাম হা এই অকল এডাল ফুলে দে হাজবেণ্ডে দিয়া ফুল দেই এইডাল কিন্তু মই ভালকৈ লগাব লাগিব Thank you.